আপোনালোকক স্বাগতম জনাইছো। এটা ডাঙৰ খবৰ চুবুৰীয়া ৰাষ্ট্ৰ চীনৰ পৰা লৈ অহাৰ চেষ্টা কৰিছো। বিশ্বৰ বিভিন্ন প্ৰান্তত প্ৰকৃতিয়ে ভয়াৱহ ৰূপ ধাৰণ কৰিছে, কিন্তু চীনত এইবাৰ 140 বছৰৰ ভিতৰত সৰ্বাধিক বানপানী হৈছে, সৰ্বাধিক বৰষুণ হৈছে। বেইজিঙৰ পৰা আৰম্ভ কৰি এখনৰ পিছত আন এখনকৈ চহৰ চীনত এইদৰে ডুবি গৈছে আৰু এক প্ৰলয়ংকাৰী পৰিৱেশৰ সৃষ্টি হৈছে। দৃশ্যাংক দেখুৱাম, কিন্তু প্ৰথমতে আপোনালোকৰ বাবে তথ্য লৈ অহাৰ চেষ্টা কৰিছো। জনাইছো টাইম এট বিগ ব্ৰেকিং নিউজ, চীনত জল প্ৰলয়ৰ ভয়ংকৰ ৰূপ। কেইটামান মুহূৰ্তৰ পিছতে সেই প্ৰলয়ংকাৰী দৃশ্য আমি আপোনালোকৰ বাবে লৈ অহাৰ চেষ্টা কৰিম। চীনত বানপানীয়ে ভয়াৱহ ৰূপ ধাৰণ কৰিছে। বেইজিঙৰ নিচিনা চহৰত বানে ধ্বংসলীলা চলাইছে। বিগত 140 বছৰৰ সকলো ৰেকৰ্ড বৰষুণ আৰু বানে ভংগ কৰিছে। জলমগ্ন হৈ পৰিছে কেইবাটাও প্ৰান্ত। বেইজিঙক ৰক্ষা কৰিবলৈ চীন চৰকাৰে আন চহৰলৈ বানপানী ডাইভাৰ্ট কৰি দিছে। ইয়াৰ ফলত কেইবাখনো চহৰ ডুবিছে চীনত। 10 লাখতকৈ অধিক লোক মাত্ৰ 3-4 দিনত পানীৰ তলত ডুব গৈছে। আৰু 140 বছৰৰ ভিতৰত এয়াই হৈছে চীনৰ প্ৰলয়ংকাৰী বান। এই মুহূৰ্তত আমি ষ্টুডিঅ'লৈ আহিবলৈ চেষ্টা কৰিম, আমি দৃশ্যাংশ আপোনালোকক দেখুৱাম। এই প্ৰলয়ংকাৰী বানৰ দৃশ্যাংশ দেখুৱাৰ বাবে প্ৰচেষ্টা অব্যাহত। প্ৰথমটো দৃশ্য লৈ আহিছো, দৃশ্য চাওক, এক্সক্লুচিভ দৃশ্যাংশ। চীনত এইদৰে বানৰ প্ৰলয়ৰ সৃষ্টি হৈছে আৰু তাৰ পাছত যত যি বাহন আছে এখন এখনকৈ বাহন এইদৰে উটুৱাই লৈ গৈছে। কিমান ভয়াৱহ ছবি চাওক, সকলো বাহন এখন এখনকৈ উঠি গৈছে চীনত আৰু এক প্ৰলয়ংকাৰী ৰূপৰ সৃষ্টি হৈছে। চীনৰ দৃশ্যাংশ আমি আপোনালোকক দেখুৱাইছো অন স্ক্ৰীন। এই মুহূৰ্তত সেই দৃশ্যাংশ আপোনালোকৰ বাবে লৈ অহাৰ চেষ্টা কৰিছো। ইয়াত দৃশ্য চাওক, চীনৰ দৃশ্যাংশ ফুল এম্বিয়েঞ্চত আমি দৃশ্যটো দেখুৱাম। পাৰিলে লোৱাৰটো আপাৰ কৰি দিম। মানুহ ঘৰৰ পৰা বাহিৰত ওলাই দ্বিতীয় দৃশ্য চাওক। ইয়াৰ চীনৰ কোনো ভিতৰুৱা অঞ্চল নহয়, বেইজিং আৰু ইয়াৰ সমীপৱৰ্তী অঞ্চলত বানৰ প্ৰলয়ংকাৰী ৰূপ। বিশ্বৰ প্ৰতিটো প্ৰান্ততেই প্ৰকৃতিক মানুহে যিদৰে অত্যাচাৰ কৰিছে তাৰ ফল ভোগ কৰিবলগীয়া হৈছে। বিগত 140 বছৰৰ সকলো ৰেকৰ্ড চীনত ভংগ হৈছে। তৃতীয়টো দৃশ্যলৈ অহাৰ চেষ্টা কৰিম, আন এক দৃশ্য চাওক। এইসমূহ বেইজিঙৰ সমীপৱৰ্তী অঞ্চল ৰাজপথ সাগৰৰ ৰাজপথত থকা বিলাসী বাহন, বাছ, ট্ৰাক সকলো উটুৱাই লৈ গৈছে। চীনৰ ভয়াৱহ ছবি, বানৰ প্ৰলয়ংকাৰী ৰূপ। চীনৰ কেইবাটাও প্ৰান্তত কোনেও কল্পনা কৰা নাছিলে যে বেইজিঙৰ নিচিনা চহৰত চীনত এই পৰিৱেশৰ সৃষ্টি হ'ব। মুষলধাৰ বৰষুণ হৈছে আৰু তাৰ পাছৰ ভয়ংকৰ ছবি চীনত দেখিবলৈ পোৱা গৈছে। এই প্ৰতিটো মুহূৰ্তত চীনত প্ৰকৃতি ৰুষ্ট হৈ পৰিছে। দৃশ্য দেখি জিনপিঙৰ চৰকাৰৰ বুকু কঁপিছে। আমি টুইনৰ সহায়ত দৃশ্যকে দেখিবলৈ চেষ্টা কৰিম। আন এক দৃশ্য চাওক, এইসমূহ চহৰ খুবেই প্ৰান্ত, সমীপৱৰ্তী অঞ্চল সকলো ডুবিছে। আন দৃশ্য চাওক, ভয়ংকৰ পৰিৱেশ। ৰাজপথত এইদৰে জনতা গৈ থাকিবলগীয়া হৈছে, পানীৰ সোঁতত জনতা ফচিছে। আন এটা দৃশ্য চাওক, চীনৰ বেইজিং আৰু সমীপৱৰ্তী অঞ্চলত এই পৰিৱেশৰ সৃষ্টি হৈছে। বিগত 4 দিন ধৰি পৰিৱেশ পৰিস্থিতি অতিকৈ ভয়ংকৰ আৰু চীনৰ এই দৃশ্য দেখি আচৰিত হৈ গৈছে। বেইজিঙৰ আন এটা দৃশ্য চাওক, কিমান এক ভয়ংকৰ ছবি চীনত। চীনে প্ৰকৃতিক জয় কৰিবলৈ চেষ্টা কৰে, আৰ্টিফিচিয়েল ৰেইনফলৰ বাবে চেষ্টা কৰিছে, ডেম বনাইছে, সূৰ্যক নিয়ন্ত্ৰণৰ চেষ্টা কৰিছে, কৃত্ৰিম সূৰ্য বনাইছে। চীনে প্ৰকৃতিক জয় কৰাৰ সপোন দেখিছে, কিন্তু প্ৰকৃতি যেতিয়া খং উঠিছে, প্ৰকৃতি যেতিয়া ৰুষ্ট হৈছে, বেইজিঙৰ নিচিনা চহৰ এইদৰে কেইটামান ছেকেণ্ডত চীনক টছ নছ কৰি পেলাইছে প্ৰলয়ংকাৰী প্ৰকৃতি। মানুহে প্ৰকৃতিৰ ওপৰত চলোৱা নিৰ্যাতনৰ প্ৰলয়ংকাৰী ছবি চীনত দেখিবলৈ পোৱা গৈছে। ফুল এম্বিয়েঞ্চটি দৃশ্যটি আৰম্ভ হৈছে। চীনৰ দৃশ্যাংশ দেখুৱাইছো, মূল দৃশ্যকেইটা দিয়াৰ বাবে অনুৰোধ কৰিছো। মূল প্ৰথমটো দৃশ্য আমি দেখুৱাইছিলো, এই দৃশ্যটো চাওক। উন্নত
এনেকুৱা প্ৰযুক্তি আছে, তাত এনেকুৱা পৰিৱেশৰ সৃষ্টি হ'ব, 140 বছৰ সকলো ৰেকৰ্ড ভংগ কৰিছে, সন্মুখত যি আহিছে তাকে উটুৱাই লৈ গৈছে, ৰাজপথ সাগৰলৈ সলনি কৰিছে, ফ্লেছ ফ্লাড আহিছে, বেইজিঙৰ পৰা বানপানী ডাইভাৰ্ট কৰা হৈছে আন চহৰ মনত, প্ৰায় 40 লাখ ব্যক্তি, 40 লাখ লোক এই বানপানীত আক্ৰান্ত হৈছে, কেৱল বেইজিঙতে 10 জনতকৈ অধিক লোকৰ মৃত্যু হৈছে, জলপ্ৰলয়ৰ এই ছবি দেখি বিশ্ববাসী স্তম্ভিত হৈ পৰিছে, চেষ্টা কৰি আছে, কেতিয়াবা পানী ডেম বনাইছে, উচ্চ বনাইছে, কৃত্ৰিমভাৱে বৰষুণৰ চেষ্টা কৰি আছে, আৰু এই চীনতে প্ৰকৃতিৰ যেতিয়া খং উঠিছে, প্ৰতিখন চহৰ এইদৰে সলনি হৈছে, চহৰৰ পিছত চহৰ এতিয়া পানীৰ তলত, চীনে পৰিস্থিতি নিয়ন্ত্ৰণ কৰিব পৰা নাই, কিয়নো চীন ছায়েন্স এণ্ড টেকনলজিত যথেষ্ট আগ্ৰণুৱা, যথেষ্ট শক্তিশালী বুলি জনা হয়, আৰু সেই চীনতেই এইদৰে প্ৰলয়ংকাৰী বানৰ সৃষ্টি হৈছে। কিছুদিন পূৰ্বে ভাৰতত আমি হিমাচল প্ৰদেশ, উত্তৰাখণ্ডত দেখিছিলোঁ এনেকুৱা বান হৈছিল, কিন্তু ভাৰতৰ মূল চহৰত ভগৱানৰ কৃপাত এতিয়ালৈকে এনেকুৱা বানপানীৰ সৃষ্টি হোৱা নাই। কিন্তু চীনৰ ছবি চাই বিশ্ববাসীয়ে চিন্তা কৰিছে যে প্ৰকৃতিৰ ওপৰত মানুহে যি নিৰ্যাতন চলাই আছে, তাৰ প্ৰকোপ চীনত কেনেকুৱা হ'ব পাৰে, এই দৃশ্যকেইটাই তাকেই পুনৰবাৰ প্ৰমাণ কৰিছে। সম্ভৱ হ'লে টু ইণ্ডত ফুল এম্বিয়েঞ্চত এই দৃশ্যবিলাক এটা এটাকৈ 8টাকৈ ছবি আমি চীনৰ দেখুৱাইছোঁ, এই দৃশ্য দেখুৱাৰ চেষ্টা কৰিম। এই দৃশ্য দেখি যিকোনোৱে অনুভৱ কৰিব পাৰিব, যিকোনো ব্যক্তি, প্ৰকৃতি যেতিয়া ৰুষ্ট হয়, প্ৰকৃতি যেতিয়া খং উঠে, ই এক ভয়ংকৰ পৰিৱেশৰ সৃষ্টি হয়। দৃশ্য চাওক, 10 জনতকৈ অধিক লোকৰ মৃত্যু হৈছে, জনতা জলবন্দী হৈছে, ফ্লেটত থাকিবলগীয়া হৈছে, আৰু ফ্লেটৰ ওপৰৰ পৰা তেওঁলোকে দৃশ্যবিলাক লৈছে, ৰাজপথ এক প্ৰকাৰৰ সাগৰলৈ পৰিণত হৈছে, বাহনৰ পিছত বাহন এইদৰে নিমিষতে উটুৱাই লৈ গৈছে, 140 বছৰৰ ভিতৰত চীনত এয়া প্ৰলয়ংকাৰী বান, সকলো ৰেকৰ্ড ভংগ কৰিছে, বাহন উটুৱাই লৈ গৈছে, এটা চিং বুলি আমাৰ ভিজুৱেল আছে, সেই ভিজুৱেলটো দিবলৈ মই অনুৰোধ কৰিছোঁ, সেই ভিজুৱেলটো চালে অনুমান কৰিব ফ্লেছ ফ্লাডে কিদৰে আমাৰ লগত বানপানীয়ে কিদৰে উটুৱাই লৈ গৈছে, এই দৃশ্যটো চাওঁ, এখনৰ পিছত আন এখনকৈ বাহন উটুৱাই লৈ গৈছে চীনত, আৰু প্ৰতিটো প্ৰান্তত বানৰ ফলত ভয়াৱহ পৰিৱেশৰ সৃষ্টি হৈছে, চীন চৰকাৰে বানৰ বাবে মোকাবিলা কৰিবলৈ সেনাবাহিনী পৰ্যন্ত নিয়োগ কৰিবলগীয়া হৈছে, কিন্তু এই দৃশ্যই পুনৰবাৰ মানৱ জাতিক সোঁৱৰাই দিছে, দৃশ্যবিলাক চেঞ্জ কৰি থাকিম, পুনৰবাৰ সোঁৱৰাই দিছে যে প্ৰকৃতিৰ ওপৰত মানুহে কৰা নিৰ্যাতন এটা সময়ত প্ৰকৃতিৰ লগত সহাৱস্থান আমি কিদৰে কৰিব লাগে, কিমান সংখ্যকলৈ আমি প্ৰকৃতিৰ বিভিন্ন কৰিব লাগে, এই কথা জানি লোৱাৰ প্ৰয়োজন আছে, কিয়নো 140 বছৰৰ সকলো ৰেকৰ্ড ভংগ কৰাৰ পিছত চীনত এই ছবি দেখিবলৈ পোৱা গৈছে, চীনটো ইণ্ডত এটা এটাকৈ দৃশ্য দেখুৱাৰ চেষ্টা কৰিছে।完了，有人可危险了，有人出满了，哎呀，我的天呀！完了，下车吧，下车！门都给我完蛋了，内涝了，看这公交车了吗？马上就末点了。 这车上还有人呢，他也啊，看看这，哎呀，我天，哎呀，我操，那边的桥塌了，这车刚冲下来的，哎呀，太惨了。
妈耶！想想，我的个天呀！哎呦妈呦，瞧多少车呀！我的天呀！那车有人也完了。那个车亮了灯，是不是车上有人呀？哎，就是有人。哎呦呵，完了，有人可危险了。有人可完了。哎呦我的个天呀！